গোলাঘাট অসম গণ পৰিষদ দলৰ সমষ্টি সমিতিৰ কাৰ্যনিৰ্বাহক সভা সম্পন্ন। 2021 চনৰ নিৰ্বাচনৰ ৰণকৌশল প্ৰস্তুত। 2021 চনৰ বিধানসভা নিৰ্বাচনক লৈ তৎপৰ অসম গণ পৰিষদ দল। চেঙা সমষ্টিত তৎপৰতা বৃদ্ধি অগপৰ দলৰ। চেঙা সমষ্টিৰ চেঙাত আজি অগপ দলৰ চেঙা সমষ্টি সমিতিৰ বৰ্ধিত কাৰ্যনিৰ্বাহক অনুষ্ঠিত হয়। সভাত 2021 চনৰ নিৰ্বাচনৰ ৰণকৌশল প্ৰস্তুত। কাৰ্যনিৰ্বাহকত কেন্দ্ৰীয় সমিতিৰ সম্পাদক অমিয় কুমাৰ তালুকদাৰক সম্বৰ্ধনা জ্ঞাপন। চেঙা সমষ্টিত মিত্ৰজোঁটৰ প্ৰাৰ্থী হিচাপে অগপ দলৰ প্ৰাৰ্থিত্ব পোৱা আশাবাদী চেঙা সমষ্টিৰ অগপৰ কৰ্মী সমৰ্থক। মিত্ৰজোঁটৰ প্ৰাৰ্থী হিচাপে বিগত নিৰ্বাচনত বিজেপি দলৰ প্ৰাৰ্থীয়ে চেঙা সমষ্টিত মুখ্য কেঁচা খাইছিল। চেঙা সমষ্টিত অগপ দলৰ প্ৰাৰ্থিত্ব প্ৰত্যাশী হিচাপে চৰ্চিত হৈ পৰিছে অগপ বৰপেটা জিলা সমিতিৰ উপসভাপতি ৰবিউল হুছেইনৰ নাম। মুকালমুৱাৰ পৰা সমৰজিৎ পাঠকৰ প্ৰতিবেদন, আউলি টাইমছ। আমাৰ অসম গণ পৰিষদৰ চেঙা বিধান পৰিষদৰ এখন বৰ্ধিত সাংগঠনিক সভা আৰু বিভিন্ন সমস্যা আৰু আগন্তুক 2021 নিৰ্বাচনৰ এটা ৰণকৌশল প্ৰস্তুত কৰা মিটিং চলি আছে। এইবাৰ আমি আশাবাদী যে যোৱাবাৰ বিজেপি চেঙা সমষ্টিত বেয়াকৈ ধৰাশায়ী হৈছিলে ভোটৰ সময়ত, গতিকে আমি আশাবাদী এইবাৰ আমাৰ চেঙা সমষ্টিত এ জি পিৰ ভেটি মজবুত আছে আৰু দলৰ ফালৰ পৰা মিত্ৰজোঁটৰ পক্ষৰ ফালৰ পৰা অসম গণ পৰিষদ দলক এইবাৰ চেঙা সমষ্টিক প্ৰদান কৰাৰ নিশ্চয়তা আছে। নহয়, এতিয়া দলে সিদ্ধান্ত কৰিব। মই দলত যেতিয়া জইন কৰিছিলোঁ মই 10-12 হাজাৰ মানুহলৈ জইন কৰিছিলোঁ আৰু দলৰ ফালৰ পৰা মোকেই প্ৰক্ষেপ কৰিব বুলি মোৰ এটা বিশ্বাস আছে। নহয়, তেখেতৰ এইটো যিটো শাসনৰ নামত যিটো অপশাসন চলাইছে ইয়াৰ এটা পৰিত্ৰাণ চেঙা সমষ্টিৰ মানুহে বিচাৰিছে আৰু আমি এই সুযোগটো